নমস্কাৰ। আজি মই আপোনালোকৰ ওচৰত জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকনদেৱৰ কবিতা এটি পাঠ কৰিবলৈ ওলাইছোঁ। কবিতাৰ নাম সেই যে মই তোমাৰ হাঁহিটো হাঁহিছিলোঁ। সেই যে মই তোমাৰ হাঁহিটো হাঁহিছিলোঁ, ভাবি নাভাবি কলৰ ভূৰত উঠিছিলোঁ। সেই যে আন্ধাৰৰ পানীৰ মাজত অকস্মাত হেৰুৱাই পেলাইছিলোঁ, আকৌ হেৰুৱাইছিলোঁ। সেই যে তোমাৰ অথুত পনিয়লে ভাল, ৰ'দ খাওঁ খাওঁ কলৈ যাম বুলি কলৈ গৈছিলোঁ। সেই যে আছিল আমৰ জপত ফেঁচাটো সোমাই, ফুটো ফুটো কলিজাটো ভাঙো বুলি ভাঙো ভাঙো কৰিছিলোঁ। সেই যে মই তোমাৰ হাঁহিটো হাঁহিছিলোঁ, ভাবি নাভাবি কলৰ ভূৰত উঠিছিলোঁ। ধন্যবাদ।